हेलो माय डियर फ्रेंड्स एंड व्यूअर्स वेलकम टू क्रिएटिविटी ए वीडियो टू मय ए सकल ग्राहकर कारणे लय आइछु जि सकले कोविड-19 पेंडेमिकर कारणे भारत सरकारे ए सकल ग्राहकर कारणे 6 माहर मॉरिटोरियम पीरियड घोषणा करिसिले आरो ए मॉरिटोरियम अनुसारे ए सकल ग्राहकक 6 माहर ईएमआई पेमेंटर परा रेहाई दिया होइसिले किन्तु ए खण्डबर ए सकल ग्राहकर नॉन रिपेमेंटर कारण जी इंटरेस्ट हम सी इंटरेस्टर ऊपर जी कम्पाउंड इंटरेस्ट नॉर्मली जी नियम अनुसरी आए সেই কম্পাউণ্ড ইণ্টাৰেষ্টটো গ্ৰাহকসকলে বেয়াৰ কৰিব লাগিবনে নে তেওঁলোকে ৰেহাই পাব কোনো ধৰণৰ ক্লিয়াৰ কাট নিৰ্দেশনা নাছিলে আৰু এই বিষয়টো সুপ্ৰিম কোৰ্টৰ বিচাৰাধীন আছিলে আৰু সুপ্ৰিম কোৰ্টেও কেন্দ্ৰীয় চৰকাৰক এই বিষয়ত ৰিকনচিডাৰেশ্যন কৰিবলৈ অনুৰোধ জনাইছিলে কেন্দ্ৰীয় চৰকাৰে সুপ্ৰিম কোৰ্টৰ এই নিৰ্দেশনাক সঁহাৰি জনাই যোৱা 23 অক্টোবৰ তাৰিখত এখন নিৰ্দেশনা জাৰি কৰে আৰু সেই নিৰ্দেশনা অনুসৰি 1-3-2020ৰ পৰা 31-8-2020লৈকে এই 6 মাহৰ মৰেটৰিয়াম সময়ছোৱাত গ্ৰাহকৰ লোনৰ যি ইণ্টাৰেষ্ট হৈছিলে সেই ইণ্টাৰেষ্টৰ ওপৰত বেংকসমূহে যি কম্পাউণ্ড ইণ্টাৰেষ্ট লগোৱাইছিলে সেই কম্পাউণ্ড ইণ্টাৰেষ্টখিনি বেংকবোৰে নিজৰ গ্ৰাহকৰ ছেভিংছ বেংক একাউণ্টত ৰিক্ৰেডিট অৰ্থাৎ কেশবেক কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে মই এই নোটিছখন পঢ়ি দিছোঁ আপোনালোকে চাই লওক ইয়াত কি কি আছে কোন সকল গ্রাহকে এই সুবিধা লাভ কৰিব কোন সকল গ্রাহকে এই সুবিধা লাভ কৰিব নোৱাৰিব আৰু এই সুবিধা লাভ কৰিবলৈ হলে গ্রাহক সকলৰ কৰণীয় কিবা আছে নেকি এই বিষয়েও আলোচনা কৰিম নোটিছখন জাৰি কৰা হৈছে যোৱাকালি অৰ্থাৎ 23 অক্টোবৰত টু দি ষ্টেট বেংক অফ ইণ্ডিয়া অল ইণ্ডিয়া ফাইনেন্সিয়েল ইনষ্টিটিউচন অল নেশ্যনেল বেংক যিবিলাক বেংক আছে আৰু NBFC বেংক সেইবিলাকক এড্ৰেছ কৰি এই নোটিছখন চাৰ্ভ কৰা হৈছে চাবজেক্টটো কি লিখি আছে স্কিম ফৰ গ্ৰান্ট অফ এক্স গ্ৰেটিয়ে পেমেণ্ট অফ ডিফাৰেঞ্চ বিটুইন পাউণ্ড ইণ্টাৰেষ্ট এণ্ড চিম্পুল ইণ্টাৰেষ্ট ফৰ 6 মান্থ টু বৰৱাৰ ইন স্পেচিফাইড লোন একাউণ্ট 31-8-2020 কোনসকল গ্রাহকে ইয়াৰ কাৰণে এলিজিবল এই সুবিধা লাভ কৰিব পাৰিব যিসকল গ্ৰাহকৰ 29-2-2020ৰ আগত তেওঁৰ টোটেল লোন এমাউণ্ট 2 কোটি টকাৰ তলত এইসকল গ্ৰাহক ইয়াৰ কাৰণে এলিজিবল MSME লোন যিসকলে লৈছে এডুকেশ্যন লোন যিসকলে লৈছে সেইসকল হাউচিং লোন কনজিউমাৰ ডিউৰেবল লোনছ ক্ৰেডিট কাৰ্ড ডিউচ অটোমোবাইল লোনছ পাৰ্চনেল লোনছ কনজামচন লোন মৰেটৰিয়ামৰ সুবিধা গ্ৰহণ কৰিছিলে এইসকলে উপকৃত হ'ব আৰু 2 কোটি টকাৰ ওপৰৰ লোন টকাসকলে এই সুবিধাৰ পৰা বঞ্চিত হ'ব দ্বিতীয়তে এই সকল গ্রাহক যিসকলৰ লোন 29-2-2020লৈকে তেওঁলোকৰ লোনটো NPA অৰ্থাৎ নন পাৰফৰ্মিং এছেট ঘোষিত হৈ গৈছে তেনেহ'লে তেওঁলোকে এই সুবিধা লাভ কৰিব নোৱাৰিব এতিয়া আমি আহোঁ 5 নম্বৰ ক্লজত দ্য এফৰচেড এক্সাৰচাইজ অফ ক্ৰেডিটিং দি এমাউণ্ট এজ ষ্টেটেড এবভ ইন দি ৰেচপেক্টিভ একাউণ্ট অফ দি এলিজিবল বৰোৱাৰ্ছ ডেছক্ৰাইব ইন পেৰা টু এবভ বাই দি ৰেচপেক্টিভ লেণ্ডিং ইনষ্টিটিউচন শ্বেল বি কমপ্লিটেড অন অৰ বিফৰ 5-11-2020 অৰ্থাৎ নৱেম্বৰ মাহৰ
5 তারিখৰ আগত এই যিসকল বৰোৱাৰ এলিজিবল হয় সেইসকলৰ ইস্যুটো সেটেল কৰিবলৈ দিছে, অৰ্থাৎ তেওঁলোকৰ একাউণ্টত কেশবেক কৰিবলৈ দিছে। 7 নম্বৰ ক্লজলৈ আহক। দ্য ইস্যু এণ্ড কনচাৰ্ণ ৰিলেটিং টু ক্লেইম সাবমিটেড বাই দি লেণ্ডিং ইনষ্টিটিউচন শ্বেল বি হেণ্ডল থ্ৰু ডিজিগনেটেড চেল এট SBI ইন কনচাল্টেশ্যন উইথ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। Each lending institution shall put in place a grievance redressal mechanism for the eligible borrower for redressal of their grievance arising out of the present scheme within 1 week from the date of issuance of these guidelines. এই গাইডলাইন ইস্যু কৰা হৈছে যিটো ডেটৰ পৰা, এই ডেটৰ পৰা উইদিন উইক বৰোৱাৰসকলৰ যদি গ্ৰিভেঞ্চ আছে সেই গ্ৰিভেঞ্চ ছেটেল কৰিবলৈ দিছে। গতিকে আপোনালোকে বেংক কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি আপোনালোক কনফাৰ্ম হৈ ল'ব, কাৰণ আপোনালোকৰ যিটো ইণ্টাৰেষ্ট সেই ইণ্টাৰেষ্টটো বেংকে চিম্পুল ইণ্টাৰেষ্টত ল'ব। চিম্পুল ইণ্টাৰেষ্টৰ ওপৰত যিখিনি পইচা বেংকসমূহে ইতিমধ্যে লৈ লৈছে সেইটো কেশবেক কৰিব। এতিয়া প্ৰশ্ন হ'ল, যিসকল গ্ৰাহকে এই ছমহীয়া মৰেটৰিয়াম সময়ছোৱাত ৰেগুলাৰলি EMI পেমেণ্ট কৰিছে, তেওঁলোকে এই সুবিধা লাভ কৰিব পাৰিবনে? হয়, তেওঁলোকে এই সুবিধা লাভ কৰিব পাৰিব। তেওঁলোকে বেংক কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰক, কাৰণ এই যিটো চাৰ্কুলাৰ, এই চাৰ্কুলাৰটো এখেতসকলকো এই সুবিধা দিয়া হৈছে। গতিকে এইখিনিতে ৰাখিলোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে বা এই ভিডিঅ'টোৰ মাধ্যমে আপোনালোক যদি উপকৃত হৈছে, তেনেহ'লে শ্বেয়াৰ, লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ৰাখিলোঁ, ধন্যবাদ, জয় হিন্দ।